নমস্কাৰ দৰ্শক সকল Synaptic Package Manager ব্যৱহাৰ শিকিবলৈ আপোনালোকক স্পোকেন টিউটৰিয়েল লৈ স্বাগতম এই টিউটৰিয়েলত আমি Synaptic Package Manager ব্যৱহাৰ উবুন্টুত কেনেকৈ এপ্লিকেশন ইনষ্টল কৰিব পাৰি তাক শিকোৱা হ'ব এই টিউটৰিয়েলটো ব্যাখ্যা কৰিবলৈ মই GNOME এনভাইৰনমেন্ট ডেস্কটপৰ সৈতে উবুন্টু 10.04 ব্যৱহাৰ কৰিছো Synaptic Package Manager ব্যৱহাৰ কৰিবলৈ আপোনাৰ ওচৰত এডমিনিষ্ট্ৰেটিভ ৰাইটস হ'ব লাগিব ইন্টাৰনেট সংযোগে ভালদৰে কাম কৰিব লাগিব সেই আহক আমি প্ৰথমে Synaptic Package Manager খুলো তাৰ বাবে অনুগ্ৰহ কৰি System Administrationলৈ যাওক আৰু Synaptic Package Managerত ক্লিক কৰক ইয়াত পাসওয়াৰ্ড বিচাৰি এটা অথেন্টিকেশন ডায়লগ বক্স ওলাব পাসওয়াৰ্ড টাইপ কৰক আৰু এন্টাৰ টিপক যেতিয়া আমি প্ৰথমবাৰৰ বাবে Synaptic Package Manager ব্যৱহাৰ কৰিম এটা পৰিচয়সূচক ডায়লগ বক্স ওলাব Synaptic Package Manager ব্যৱহাৰৰ বিৱৰণ এই ডায়লগ বক্সত থাকিব এটা এপ্লিকেশন বা প্যাকেজ ইনষ্টল কৰিবৰ বাবে Synaptic Package Managerত প্ৰক্সি আৰু ৰিপজিটৰি কনফিগাৰ কৰক এইটো কৰিবলৈ Synaptic Package Manager উইন্ডোলৈ যাওক অনুগ্ৰহ কৰি সেটিংছলৈ যাওক আৰু প্ৰেফাৰেন্সেছত ক্লিক কৰক প্ৰেফাৰেন্স উইন্ডোত থকা বহুতো ট্যাব স্ক্ৰিনত দেখুৱা হ'ব এতিয়া প্ৰক্সি সেটিংছ কনফিগাৰ কৰিবলৈ নেটৱৰ্কত ক্লিক কৰক প্ৰক্সি সাৰ্ভাৰত দুটা অপচন থাকিব ডাইৰেক্ট কানেকশ্যন আৰু মেনুৱেল প্ৰক্সি কানেকশ্যন মই ইয়াত দেখুৱাৰ ধৰণে মেনুৱেল প্ৰক্সি কনফিগাৰেশ্যন ব্যৱহাৰ কৰিছো আপুনি আপোনাৰ মতে অপচন বাছি লওক আৰু অথেন্টিকেশন বাটনত ক্লিক কৰক HTTP অথেন্টিকেশন উইন্ডো স্ক্ৰিনত দেখুৱাব প্ৰয়োজন হলে ইউজাৰনেম আৰু পাসওয়াৰ্ড দিয়ক আৰু OKত ক্লিক কৰক পৰিবৰ্তনখিনিৰ বাবে এপ্লাইত ক্লিক কৰক উইন্ডোখন বন্ধ কৰিবলৈ OKত ক্লিক কৰক এতিয়া আকৌ সেটিংলৈ যাওক আৰু ৰিপজিটৰিজত ক্লিক কৰক সফটওয়্যাৰ সোৰ্সেছ উইন্ডো স্ক্ৰিনত দেখুৱাব বহুত উৎসৰ পৰাই উবুন্টু সফটওয়্যাৰ ডাউনলোড কৰিব পৰা যায় মেনুখনৰ তললৈ ডাউনলোড ফ্ৰমত ক্লিক কৰক আৰু ৰিপজিটৰিজৰ তালিকাখন চাবলৈ মাউসৰ বাটনটো ধৰি ৰাখক গ্লোবৰ সকলো সাৰ্ভাৰৰ তালিকা আদাৰে দেখুৱায় এই উইন্ডো ক্লোজ কৰিবলৈ কেনসেল ক্লিক কৰক ইয়াত দেখুৱা ধৰণে মই সাৰ্ভাৰ ফৰ ইণ্ডিয়া ব্যৱহাৰ কৰিছো সফটওয়্যাৰ সোৰ্সেছ উইন্ডো বন্ধ কৰিবলৈ ক্লোজত ক্লিক কৰক টুলৰ ব্যৱহাৰ কেনেকৈ কৰা যায় এইটো শিকিবলৈ উদাহৰণ স্বৰূপে আমি ভিএলচি প্লেয়াৰ ইনষ্টল কৰো যদি আপুনি Synaptic Package Manager প্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰিছে তেন্তে আপুনি প্যাকেজবোৰ ৰিলোড কৰিব লাগিব এইটো কৰিবলৈ টুলবাৰত থকা ৰিলোড বাটনত ক্লিক কৰক ইয়াত হয়তো কিছু সেকেন্ডৰ প্ৰয়োজন হ'ব ইয়াত আমি ইন্টাৰনেটৰ যোগেদি প্যাকেজবোৰ ট্ৰান্সফাৰ হোৱা আৰু আপডেট হোৱা দেখা পাম ৰিলোডিং সম্পূৰ্ণ হোৱাৰ লগে লগে টুলবাৰত থকা কুইক বক্সত যাওক আৰু VLC টাইপ কৰক ইয়াত আমি সকলো VLC প্যাকেজৰ তালিকাখন দেখা পাম VLC প্যাকেজ সিলেক্ট কৰিবলৈ চেক বক্সত ক্লিক কৰক আৰু মেনু বাৰত থকা মাৰ্ক ফৰ ইনষ্টলেচন অপচনটো সিলেক্ট কৰক সকলো ৰিপজিটৰি প্যাকেজৰ তালিকাখন দেখুৱাই এটা ডায়লগ বক্স প্ৰত্যক্ষ হ'ব সকলো ডিপেন্ডেন্সিজ প্যাকেজবোৰ আপুনিকৈ মাৰ্ক কৰিবলৈ মাৰ্ক বাটনটোত ক্লিক কৰক টুলবাৰলৈ যাওক আৰু এপ্লাই বাটনটো ক্লিক কৰক ইনষ্টল হ'বলগীয়া প্যাকেজৰ বিৱৰণ দেখুৱাই এটা সামাৰি উইন্ডো প্ৰত্যক্ষ হ'ব ইনষ্টলেচন ষ্টাৰ্ট কৰিবলৈ
এপ্লাই বাটনত ক্লিক কৰক ইনষ্টলেচন হবলগীয়া পেকেজৰ সংখ্যা আৰু আকাৰৰ ভিত্তিত ইনষ্টলেচন প্ৰক্ৰিয়াটোৱে কিছু সময় লব ইনষ্টলেচন সমাপ্ত হোৱাৰ লগে লগে ডাউনলোডিং পেকেজ ফাইল উইন্ডোখন বন্ধ হ'ব এতিয়া আমি হলনিবোৰ এপ্লাই হৈ থকা দেখা পাম এতিয়া আমি VLC ইনষ্টল হোৱা দেখিলো Synaptic Package Manager উইন্ডোখন বন্ধ কৰক এতিয়া VLC প্লেয়াৰ সফলভাৱে ইনষ্টল হৈছে নে নাই তাক প্ৰমাণ কৰো আহক এইটো কৰিবলৈ এপ্লিকেশন চাওক আৰু ভিডিঅলৈ যাওক ইয়াত আমি দেখিম যে VLC মিডিয়া প্লেয়াৰ তালিকাযুক্ত হৈছে ইয়াৰ অৰ্থ হৈছে VLC সাফল্যভাৱে ইনষ্টল হৈছে একেদৰে Synaptic Package Manager ব্যৱহাৰ কৰি আমি বেলেগ এপ্লিকেশনো ইনষ্টল কৰিব পাৰো মই সংক্ষেপে ক'ব বিচাৰিছো এই টিউটৰিয়েলত আমি শিকিলো কেনেকৈ Synaptic Package Manager প্ৰক্সি আৰু ৰিপজিটৰি কনফিগাৰ কৰিব পাৰি কেনেকৈ Synaptic Package Manager ব্যৱহাৰ কৰি এপ্লিকেশন বা পেকেজ ইনষ্টল কৰিব পাৰি স্পোকেন টিউটৰিয়েল প্ৰজেক্ট টক টু এ টিচাৰ প্ৰজেক্টৰ এটা অংশ যি আইচিটিৰ যোগেৰে নেশ্যনেল মিছন অন এডুকেশ্যন দ্বাৰা সমৰ্থিত ইয়াৰ ওপৰত অধিক তথ্য এই লিংকত উপলব্ধ http://spoken-tutorial.org/nmeict-intro এই স্ক্ৰিপ্টটোত সহযোগিতা আগবঢ়াইছে ডেচিক্ৰিউ সলিউশনছ প্ৰাইভেট লিমিটেডে আৰু এয়া হৈছে মৌচুমী মেধি আইআইটি বম্বেৰ পৰা সাইন অফ কৰিছো যোগদানৰ বাবে ধন্যবাদ